অলপ বেছিকে লগা দিয়া একদম ফ্ৰেছ সেন্দুৰ কিনে হাতত লৈ কিনে দিছিলো নবহিল নেকি সেন্দুৰ গিলা বেছিকে দিলে কোনে দিছে নৈৰু বিষাইছে নেকি এটা কি কৰে বাৰু পাপ কাম কৰিলে এই অৱস্থা আৰু দানি শিকিবি হ'ব জোখ সোমাই যাব তাতে বহি লওক ৰেডি না লাইট নালাগে নালাগে হৈ যাব হৈ যাব নালাগে যিখিনি ফ্লাক্স আছে এইবিলাক আছোন ফ্লাক্সবিলাক মানে এনেকে লেটি থাকবো না মানে এনেকে দুই সাইডে দি মানুহ থাকিব এনে প্ৰেক্টিছ প্ৰেক্টিছ নহয় তুই কথাই কো হা তাৰ লগত এই এনেকা ৰতন তাতে এনেকে পৰি আছে সেনেকে ক তুই কথাই ক নহয় কথাই ক তুই গম পাইছে না গুবি তুই কথাই ক তেতিয়াহে নহলে তই এই গাঁও এৰি গুচি যাব লাগিব এই মোৰ কথা মোৰ হুকুম কৈ দিলো কিন্তু কৈ দিলো কেনেকুৱা ফিলিং আজি মই ইয়াত বৰ সন্তুষ্ট হৈছো এইকাৰণে যে আমাৰ নিকিতা ভণ্টি বা মোৰ ছোৱালীৰ নিচিনাই তাইক বয়সত
তাই মই আজি মাতি আনিছে আনি এনেকৈ ভাল লাগিছে যে আমাৰ ডক্টৰ বীৰবলা ৰাভাই যি আমাৰ সেই ডাইনীৰ ওপৰত এই যি গৱেষণা কৰিছে বা এই এই বিষয়ৰ ওপৰত তেওঁ যথেষ্ট কাম কৰি আছে ঠিক তেনেকৈ এই কাহিনীটোৱে আমাৰ এই সমাজখনৰ এলানবুলীয় সমাজখনৰ নিশ্চয় কিছু সকাহ দিব মানুহক বৈজ্ঞানিক চিন্তাৰে আগবাঢ়ি যোৱাত সহায় কৰিব আৰু আজিকালি জানে অলপতে আপোনালোকে বাতৰি কাকত পালে যাদৱ চৌধুৰীৰ পৰিয়ালটো এনেকৈ অজা আৰু আদি পৰি তেওঁ এটা বিজ্ঞান মনস্কতা মানুহৰ জীৱনত কিন্তু এটা নানা সংঘাত আহি গ'ল গতিকে মই ভাবোঁ এনেধৰণৰ কাহিনীখন কাহিনীয়ে আমাৰ এই সমাজখনক কিছু আশাৰ পথ দেখুৱাব এইখিনি মোৰ মনত ধন্যবাদ কিবা খেল খেলিছে ইহঁতক মই মই কি কৰিলো দাইতি আৰু ইহঁত ইয়াত কেনেকৈ কি কেমেৰা ভিডিঅ' হৈছে ভিডিঅ' কৰিব না ফটো ভিডিঅ' কৰে যদি হয়নে আমাৰ প্ৰাণদা বহুত কষ্ট কৰিছে একদম মেকআপৰ পৰা আৰম্ভ কৰি এক্টিঙৰ পৰা আৰম্ভ কৰি চবখিনি কৰিছে একদম কষ্ট ভাল নিশ্চয় মিঠাই হ'ব ভাল লাগিছে বহুত ভাল লাগিছে শ্বুটটো ভালে ভালে গ'ল আজি তিনি নম্বৰ দিন আৰু গোটেইবিলাকে মানে এটা বস্তু ভাল লাগিছে গোটেইবিলাকে ইমান ধুনীয়াকৈ সহায় কৰিছেনে গোটেইবিলাকে মানে ব্যক্তিগতভাৱেই নহয় গোটেইবিলাককে ইজনে সিজনক পৰস্পৰে পৰস্পৰক বিৰাট ধুনীয়াকৈ গোটেইবিলাকে হেল্প কৰিছে আৰু গোটেইবিলাকে ভাল এক্টিং কৰিছে তাৰ কাৰণে মই গোটেই টীমটোকে ধন্যবাদ জনাইছোঁ আৰু বিশেষকৈ নিকিতাক মই ধন্যবাদ জনাইছোঁ আৰু আমাৰ যোনে ভিডিঅ'গ্ৰাফীত আছে তেওঁ যথেষ্ট কষ্ট কৰিছে আৰু আমাক বহুত ধুনীয়াকৈ লোকেশ্যনবিলাক নামটো মটলেব আছিল মটলেব আছিল আৰু তেওঁ লোকেশ্যনবিলাকত ভালকৈ শ্বুট কৰি আছে লোকেশ্যনবিলাকত ধুনীয়াকৈ দেখুৱাই আছে তো তাৰ বাবে তেওঁক মই বহুত ধন্যবাদ জনাইছোঁ আৰু আশা কৰোঁ আমাৰ এই যাত্ৰাটো সফল হ'ব আৰু আপোনালোকে আমাক আশীৰ্বাদ কৰে যেন সুন্দৰ ডাইনী হত্যা বা কিবা এইবিলাক ক্ষেত্ৰত মানুহে কিয় ইমান মানে গুৰুত্ব দিয়ে সেইবিলাক ক্ষেত্ৰত মানে অন্ধবিশ্বাস এতিয়াও কিয় চলি আছে সেইবিলাক ক্ষেত্ৰত মানে এইবিলাক বনোৱা হৈছে আৰু বেলেগ একো ক'ব লগা নাই আমাৰ ভিডিঅ'টো কেইদিনমান পাছত মানে হেৰি কৰা হ'ব এইটো আপোনালোকে চাব অক্টোবৰত আপোনালোকৰ আগত এইটো ভিডিঅ' মানে অক্টোবৰত আহিব এইটো ভিডিঅ' আপোনালোকে চাব আপোনালোকে আমাক ছাপৰ্ট কৰিব আৰু আগলৈ যেন এই এনেকুৱা ধৰণৰ কিছুমান ঘটনা নঘটে সেইবিলাক মানে আপোনালোকে শ্বেয়াৰ কৰি পেলাই সেইবিলাক বন্ধ কৰিব লাগে বঢ়িয়া থেংক ইউ বঢ়িয়া বঢ়িয়া নিকিতা আজি আমাৰ শ্বুটিঙৰ কিমান দিন আজি আমাৰ শ্বুটিঙৰ হ'ল থাৰ্ড ডে কিবা ক'বা
কিবা কবা মানে ভাল লাগিছে আৰু পোষ্ট হ'ব না এটো কি কয় বহুত ছ'চিয়েলৰ লগত জড়িত আৰু সামাজিকৰ লগত জড়িত সমাজৰ লগত জড়িত বৰ্তমান ঘটি থকা উইটচক্ৰাফ্ট মানে ডাইনী হত্যাৰ ওপৰত কৰা হৈছে এই শ্বৰ্ট ফিল্মখন আৰু চবে চালে আমি ভাল পাম বহুত কষ্ট কৰিছোঁ ৰাতি ৰাতি শ্বুট কৰিছোঁ গতিকে বিশেষ একো নকওঁ আৰু চালে হ'ল অলপ পেচেঞ্চ ৰাখক আৰু ভালে হ'ব নিশ্চয় মোক আৰু একো নালাগে ৰতন তই সদায় মোৰ লগত এনেকৈ থাকিবি গোবিন্দ বা আগলৈ হওক মূৰত হাত দিয়া গোবিন্দ চিনত বহ বঢ়িয়া বম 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 বুলা বম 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 গাঞ্জা খাইয়া মগ্ন হইয়া নাচো বাবা বম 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 বুলা বম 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 তেতিয়াছ চৈধ্য চন কি বুলি আমাৰ হৈছে না বহুত ভাল লাগিলে মানে ডাইনী হত্যাৰ ওপৰত আমাৰ নিকিতাই ভাল এখন স্ক্ৰিপ্ট লিখিছে মানে সুন্দৰ কাহিনী ডাইনী হত্যাৰ ওপৰত আৰু বহুত কষ্ট হৈছে আপোনালোকৰ আশীৰ্বাদ যাতে পাওঁ ভাল লাগিছে কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব।